60 বছৰ বনাম 9 বছৰ 24 বিজেপিৰ মূল মন্ত্ৰ কংগ্ৰেছৰ কাৰ্যকালৰ পশ্চাদগামিতা মোদীক আকৌ প্ৰধানমন্ত্ৰী কৰাৰ শপথ লৈ নিৰ্বাচনী ৰণডংকা সৰ্বানন্ত সোণোৱালৰ নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হোৱা 9 বছৰ হ'ল 9 বছৰীয়া কাৰ্যকালৰ অংশ হিচাপে মহা জনসম্পৰ্ক অভিযান আৰম্ভ কৰিছে বিজেপিয়ে তাৰে অংশৰূপে গুৱাহাটী লোকসভা সমষ্টিত অসম বিজেপিৰ প্ৰথমখন জনসম্পৰ্কৰ জনসভা পলাশবাৰী বিধানসভা সমষ্টিত অনুষ্ঠিত হোৱা জনসভাক সম্বোধি বিজেপিৰ নিৰ্বাচনী সমিতি আৰু সংসদীয় সমিতিৰ সদস্য তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্ত সোণোৱালে আনুষ্ঠানিকভাৱে 24ৰ নিৰ্বাচনৰ ৰণডংকা বজালে কাৰ্যকৰ্তা আৰু ৰাইজলৈ সোণোৱালৰ স্পষ্ট বাৰ্তা মোদীক তৃতীয়বাৰ লৈ প্ৰধানমন্ত্ৰীৰূপে আমি নিৰ্বাচিত কৰিব লাগিব মোদী প্ৰধানমন্ত্ৰী হলে আমি দেখা সপোনবোৰ পূৰ্ণ হ'ব দিনত আপোনালোকে সকলোৱে অসমৰ উন্নয়নৰ বাবে ভাৰতবৰ্ষৰ উন্নয়নৰ বাবে 2024 চনত তৃতীয়বাৰৰ বাবে মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ বাবে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী হিচাপে আমি নিৰ্বাচিত কৰিবৰ বাবে আমি সকলোৱে অসমৰ পৰা অধিক সংখ্যক আসন আমি তেখেতক প্ৰদান কৰিব লাগিব অসম বিজেপিৰ প্ৰভাৰী বৈজন জয় পাণ্ডা উপস্থিত থকা জনসভাত বিজেপি কাৰ্যকৰ্তালৈ সৰ্বানন্ত সোণোৱালৰ আহ্বান ভোটাৰৰ কাষলৈ যাওঁতে 60 বছৰ আৰু 9 বছৰীয়া কাম কাজক লৈ যাব 60 বছৰ আৰু 9 বছৰীয়া কাম কাজৰ তুলনা হলে ফটফটীয়া হ'ব সকলো 2024 চনৰ নিৰ্বাচনৰ বাবে এতিয়াই প্ৰায় প্ৰস্তুতি চলাব লাগিব আৰু ৰাইজৰ ওচৰলৈ যেতিয়া যাব মই আপোনালোকক পুনৰ কৈছোঁ কংগ্ৰেছৰ 60 বছৰ বিফলতাৰ প্ৰতিশ্ৰুতি আৰু আমাৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত চলা বিজেপি চৰকাৰৰ 9 বছৰ সফলতাৰ প্ৰতিশ্ৰুতিখন আপোনালোকে ৰাইজৰ সন্মুখত দাঙি ধৰিলে ৰাইজে যুক্তি বিচাৰি পাব ভাষণ প্ৰসংগত সোণোৱালে আৰু কয় 24ত অসম বিজেপিয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক উপহাৰ দিব লাগিব অসমত 14খন আসন 14খন আসনত জয়ী হোৱা আৰু মোদীক তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত কৰিবলৈ এতিয়াৰ পৰা সকলো কাৰ্যকৰ্তাক হাতে কামে লগাৰ পৰামৰ্শ সৰ্বানন্ত সোণোৱাল যাতে লোকসভাত 14খন আসন আছে 14খন আসনেই ক্ষেত্ৰতে আমি জয়যুক্ত হোৱাৰ বাবে সকলোৱে পৰিশ্ৰম কৰিব লাগিব এই সভাৰ পৰাই বিজেপিৰ প্ৰতিগৰাকী কাৰ্যকৰ্তাক উদ্দেশ্যি সোণোৱালে ক'লে সমাজে বেয়া পোৱা কথা ক'ব নালাগে আপোনালোকে এটি কথা মনত ৰাখিব সমাজে মনত বেজাৰ পোৱা কথা ক'ব নালাগিব সমাজে আমাৰ প্ৰতিটো শব্দ বাক্য যোগেদি যাতে তেখেতসকলে নিজৰ স্বাভিমান ৰক্ষা পৰা বুলি উপলব্ধি কৰিব পাৰে তেনে বক্তব্য আমি প্ৰদান কৰিব লাগিব অৰ্থাৎ শেহতীয়াকৈ বিদ্যুৎ বিল আৰু দাম বৃদ্ধিক লৈ বিজেপিৰ শীৰ্ষ পৰ্যায়ৰ নেতাসকলে যি বক্তব্য ৰাখিছে তেনে বক্তব্য যে অদূৰ ভৱিষ্যতে বিজেপিৰ নেতাসকলে ৰাখিব নোৱাৰিব সেই কথা আওপকীয়াকৈ বুজাই দিলে সৰ্বানন্ত সোণোৱালে কাৰণ বিজেপি নেতাৰ পাতলীয়া কথাই বিজেপিৰ গ্ৰহণযোগ্যতা বহু পৰিমাণে হ্ৰাস কৰিছে মুঠৰ ওপৰত 24ত জয়লাভ কৰিবলৈ হ'লে বিজেপিৰ নেতাসকল সহনশীল হোৱাৰ লগতে 24ৰ নিৰ্বাচনত কংগ্ৰেছৰ 60 বছৰীয়া শাসনকালত হোৱা দেশৰ পশ্চাদগামিতাক বিজেপিয়ে অস্ত্ৰ হিচাপে লৈ যে আগবাঢ়িব লাগিব সেয়া প্ৰায় স্পষ্ট হৈছে জনসম্পৰ্ক অভিযানৰ প্ৰথমখন জনসভাৰ পৰাই ভিডিঅ' জাৰ্নেলিষ্ট দীপাংকৰ বৰাৰ সৈতে প্ৰাঞ্জল বৰাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত